অবিন্যস্ত এই চুলি যুৱকৰ কিয়? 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 দুৰন্ত আশাৰ বন্যাত বথা মাৰি ভাগৰি বাগৰি পৰি খণ্ড বিখণ্ড জীৱনৰ ছন্দ সমস্ত তাকে ধৰি খেলা কৰি আনিছিল মাথো তাক দুহাতেৰে ধৰি। কিন্তু দুমুহাৰ শংকাৰ তাৰ হুংকাৰ শুনি শুনি বাৰে বাৰে প্ৰচণ্ড হতাশাত ভাঙি পৰে প্ৰচণ্ড হতাশাৰ চিৎকাৰ। স্বপ্নভংগৰ হাহাকাৰ তাৰ বাবে মৃত্যুকে শ্ৰেয়, তাৰ বাবে মৃত্যুকে শ্ৰেয়। পিতৃ মাতৃ তাৰ হতাশাত ভাঙি পৰে। মহাশূন্য সাবদি জীৱনে গতি কৰে। শূন্য, মহাশূন্য, আশূন্য। জীৱনৰ স্বপ্ন এক পানীয়ৰ দৰে পণ্য। জীৱন শূন্য নগণ্য এক বিৰাট দন্য। তামসাচ্ছন্ন ফুলৰ দৰে ছিন্ন ভিন্ন। এনে কাৰুণ্য জীৱন আজি কাৰ বাবে প্ৰিয়? বাৰে বাৰে ফাটি পৰে বুকু তাৰ। অবিশ্ৰান্ত মন আৰু ভাৰাক্ৰান্ত কলিজাক খামুচি ধৰি এন্ধাৰৰ সতে যুঁজাৰ প্ৰয়াস কৰি ঘনে ঘনে পণ কৰে। পণবন্দী নহয়, কোনো ফন্দী নহয়, কোনো সন্ধি নহয়, কোনো ক্লান্তি নহয়, কোনো ভ্ৰান্তি নহয়, কোনো শান্তি নহয়, কোনো ভয় নহয়, কোনো ভীতি নহয়, কোনো ত্ৰুটি নহয়। হ'ব দুৰন্ত বেলি তাৰ প্ৰখৰ ৰ'দক আজি মূৰত তুলি যেন তুলি লৈ যাব এই দুৰন্ত বেলি। এই বেলি এই যেন জুই যেন বেলি মূৰত তুলি যেন হ'ব আজি বৰ ধেমালি। এই ধেমালিৰ বাদে জানো আন কিবা শ্ৰেয়? এই ধেমালিৰ বাদে জানো আন কিবা শ্ৰেয়? অবিন্যস্ত এই চুলি যুৱকৰ কিয়? অবিন্যস্ত এই চুলি যুৱকৰ কিয়? অবিন্যস্ত এই চুলি যুৱকৰ কিয়?